আরে ইস্তাতে খেদিব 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 বলি কইছো না সবরা পোয়ালি আছে খেদিব খেদিব ইস্তাত দি মা না লাগে না হই যাব রবা খেদিব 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 রবা রবা খেদিব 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 সিসাল খেদিব কাটি মা হই না মা এই এই রখাই দে রখাই দে রখাই দে খেদিব খর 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 আর আছে না যাও পোয়ালি আছে পোয়ালি আছে পোয়ালি আছে পোয়ালি আছে পোয়ালি আছে খেদিব খেদিব পোৱালজনী আছে ন খেদিব পোৱালজনী আছে যে পোৱালি কাৰণে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পানীটো কমি গৈ আছে আমি মনিটৰ কৰি আছোঁ বন্য প্ৰাণী এতিয়ালৈকে 9টা বন্য প্ৰাণী মৃত্যু হৈছে এইটো বানপানীৰ সময়ত হৈছে তথাপি তাত ড্ৰাউনিঙত 2টা বন্য প্ৰাণী আৰু ভেহিকেল হিটত 2টা ডগ বাইটত 1টা আৰু 2টা ট্ৰিটমেণ্টত মৃত্যু হৈছিল আৰু 2টা ৰাইনো ডেথ হৈছিলে 2টা অল্ড এজ ৰিজনতে নেচাৰেল ডেথ হৈছিলে এটা ঢেকীয়াতলি এৰিয়াত কহৰা বনাঞ্চল ভিতৰত আৰু এটা বগৰি বনাঞ্চল ভিতৰত গৰৈমৰি এৰিয়াত ডেথ হৈছিলে এইটো নেচাৰেল ডেথ হৈছিলে ফ্লাডৰ কাৰণে এতিয়ালৈকে আমাক ড্ৰাউনিঙত 1টা হক ডিয়াৰ আৰু 1টা ৱাইল্ড বফেলো আৰু ভেহিকেল হিটত 1টা হক ডিয়াৰ আৰু 1খন পাইথন ডেথ হৈছিলে আৰু ডগ বাইটত 1টা হক ডিয়াৰ ডেথ হৈছিলে তাৰপিছত 2টা হক ডিয়াৰ বিশ্বনাথ ৱাইল্ড লাইফ ডিভিশ্যন ভিতৰত নৰ্থ বেংকত যেতিয়া ৰেস্কিউ হোৱাৰ পিছত ট্ৰিটমেণ্ট সময়তে ডেথ হৈছিলে ফ্লাড কমিছে যদি কিছুমান বন্যপ্ৰাণী এতিয়াও নেশ্যনেল পাৰ্কৰ কাষত বাগানত এতিয়াও চেণ্টাৰ লৈ আছে হয় সেইটো অহা যোৱা কৰি আছে এইটো ফ্লাড কমিছে তথাপি এইটো অহা যোৱা কৰি আছে আমি মনিটৰ কৰি আছোঁ তাত আমাৰ ষ্টাফো থাকি আছে এইটো যেনেকৈ এইটো এতিয়া এটা পিৰিয়ডতে এইটো হৈ থাকে সেইটো আমি মনিটৰ কৰি আছোঁ যেতিয়া এইটো পাৰ্মানেণ্টলি তাত মানে যোৱা আৰম্ভ হয় তেতিয়া আমি আৰু হাইৱে মেনেজমেণ্টো আৰম্ভ কৰোঁ আরে ইস্তাতে খেদিব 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 বলে কইছো না সবরা পোয়ালি আছে খেদিব খেদিব ইস্তাত দি মা না লাগে না হই যাব রবা খেদিব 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 রবা রবা খেদিব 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 সিসাল খেদিব কাটি মা হই না মা এই এই রখাই দে রখাই দে রখাই দে খেদিব খর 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 আর আছে না যাও পোয়ালি আছে পোয়ালি আছে পোয়ালি আছে পোয়ালি আছে পোয়ালি আছে খেদিব খেদিব পোয়ালজনী আছে ন খেদিব পোৱালজনী আছে যে পোৱালি কাৰণে